ছিষ্টেম হিষ্ট্ৰি মেজৰ। আজি এই কেৰিয়াৰ কাউন্সিলিং প্ৰগ্ৰেমত আহি বহুত ভাল লাগিছে। আৰু মই পোনপ্ৰথমেই আজি আমাক যি মানে ইমান ধুনীয়াকৈ বুজাই দিলে ডক্টৰ বলজিত বুঢ়াগোহাঁই ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আগন্তুক দিনত তেওঁক আকৌ আমি তেওঁ যাতে আমাৰ ওচৰলৈ আহে আৰু আমি আমাৰ যি প্ৰব্লেম আকৌ আমি যেতিয়া আমাৰ প্ৰব্লেম সমস্যা আমাৰ আকৌ হ'ব আমি আপোনাক আকৌ বিচাৰিম। আৰু আপোনাৰ কথাখিনি সঁচাকৈ আমাক বহুত বেছি উপকৃত কৰিলে, বহু নজনা কথাও জানিলো। মই এটা কথা সুধি ভাবিছো যে এজন ছাকচেছ মানে আপোনাৰ ক্ষেত্ৰতে কৈছো, এজন ছাকচেছ ব্যক্তি হিচাপে আচলতে কি এজন ছাকচেছ হ'ব কাৰণে এজন মানুহক কিহৰ প্ৰয়োজন, তাৰমানে কোনখিনি বস্তুৰ প্ৰয়োজন কমপ্লিটলি ছাকচেছ হ'বৰ কাৰণে?